এটা আবেগিক ফেসবুক পোস্ট। বিগত ছবছৰ ধৰি কেন্সাৰৰ সৈতে যুঁজি থকা শিল্পী শিখাই ছচিয়েল মিডিয়াত লিখিলে বহু মনৰ কথা। কোনো লোককে বুজাব নোৱাৰা বহু মনৰ কথা ছচিয়েল মিডিয়া যোগে সকলোকে জনালে শিল্পী শিখাই। শিল্পীয়ে লিখিলে, চকুৰ আগত যেতিয়া বছৰবোৰ পাৰ হৈ যায় আৰু মই তেতিয়াই নিজকে প্ৰায় একে জেগাতে ৰৈ থকা যেন অনুভৱ কৰোঁ। জীৱনটো ভবাৰ দৰে সজাই তুলিব নোৱাৰাৰ দুখটোৱে মনটো গধুৰ কৰি তোলে। বিশেষকৈ ডিচেম্বৰৰ শেষৰ এই দিনকেইটা অকণমান ভাগি পৰোঁ মই। নিজৰ ওপৰত বিশ্বাস আছে বা মোক আৱৰি থকা সকলৰ ওপৰতো বিশ্বাস আছে যে সদায় মোক মৰমত ৰাখিব। কিন্তু হৰমনজনিত সমস্যাৰ বাবে অতি বেছি মুড চুইং হয়, কাৰণ নোহোৱাকৈয়ে ঘণ্টাৰ পাছত ঘণ্টা কান্দি থাকিব পাৰোঁ। কেতিয়াবা আকৌ জোখতকৈ বেছি পজিটিভ হৈ থাকোঁ। সৰু সৰু কথাতেই ইমান বেছি খং উঠে, সেই সময়ত মই নিজৰ অনিষ্ট কৰিবলৈও ভয় নালাগে। ইচ্ছা কৰিলেও ক'তো যাব নোৱাৰোঁ, য'তে ত'তে খাব নোৱাৰোঁ। অলপমান অসাৱধান হ'লেই বহুত বেছি ভুগিবলগীয়া হয়। চাৰিবেৰৰ মাজত কেতিয়াবা জীৱনটো আমনিদায়ক হৈ পৰে। মানুহক বুজোৱাটো টান, কি চলি থাকে জীৱনটোত। বেছিকৈ আশা কৰিবও ভয় লাগে, কিজানি জীৱনে ওলোটাই কয়, তই যে জীয়াই আছ সেইটোৱে বহুত বুলি নাভাবনো কিয়, ক'ৰ পৰা উভতি আহিছ পাহৰিলি নেকি। মুঠতে মোৰ বা আমাৰ জীৱনটো আমাৰ ফটোবোৰৰ দৰে ধুনীয়া নহয়। মোক হজম কৰাৰ বাবে, মোক অলপ ভালকৈ ৰাখিবৰ বাবে মোৰ দুয়োটা পৰিয়ালে অহৰহ ছেক্ৰিফাইচ কৰি আছে। কেতিয়াবা সেয়া ভাবিও দিনটো কান্দি থাকোঁ। অবিনাশে কয়, ইমান চকুপানী ক'ত থাকেনো মানুহৰ। এইবাৰ চেকআপত যাওঁতে সুধিছে, বেছিকৈ কি প্ৰব্লেম পাইছা। মই কৈছোঁ, মুড চুইং আৰু খঙৰ সমস্যা। সুধিছে, সমস্যাটো তোমাৰ নে তোমাক লৈ ঘৰৰ মানুহৰ। ঘৰৰ মানুহে সহ্য কৰিব পাৰি বুলি কওঁতে কৈছে, তেতিয়াহ'লে একো নিদিওঁ। ইতিমধ্যে বহুত বেছি মেডিচিন লৈছা, ঘৰৰ মানুহ যিদিনা অতিষ্ঠ হ'ব তেতিয়া কিবা এটা চিন্তা কৰিম বাৰু। জীৱনটো ভবাৰ দৰে নহ'ল বা বিচৰাৰ ধৰণে জীয়াই থাকিবলৈ দিয়া নাই ভগৱানে। কেতিয়াবা ভাবোঁ, কেৱল জীয়াই থাকিবলৈ ইমান কষ্টনে। বৰ সহজ নহয় দেই এনেকুৱা জীৱন পাৰ কৰাটো। কেৱল জীয়াই থাকিবলৈ বুলি কি কাৰণে কৈছোঁ, সেয়া মোৰ ঘৰ দুখনে বা সদায় ওচৰৰ পৰা পোৱা লোককেইজনেহে বুজিব। কাৰণ বাকীসকলক মই কেৱল যোগাত্মকখিনিহে দেখুৱাব খোজোঁ। পাৰিলে দুজনক উৎসাহ দিবলৈও চেষ্টা কৰোঁ। আজি 29 ডিচেম্বৰ, মোৰ জীৱনৰ আটাইতকৈ বেয়া খবৰটো পোৱাৰ দিন। মই যেতিয়া খুব বেছিকৈ ভাগি পৰোঁ তেতিয়াই কিবা এটা ৰাস্তা সদায় বিচাৰি পাওঁ নতুনকৈ নিজক দাঙি তুলিবৰ বাবে। ভাগ্যক বহুত বেছি বিশ্বাস কৰোঁ মই। কালিও ঠিক তেনেকুৱাই হৈছিল। বৰ বেয়া লাগি আছিল মনটো, গাটো ইমান ভাল নহয়, চৰ্দি কাহ আৰম্ভ হোৱা এমাহেই হ'ল। কিন্তু কালি ৰাতি এটা খবৰে মনটো বহুখিনি পোহৰ কৰি তুলিলে। ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। মোৰ লগত ক্লিনিকেল ট্ৰায়েল হিচাপে চলা পলাটুজুমাব নামৰ ঔষধবিধ বৰ্তমান এগ্ৰেছিভ বিচেল লাইম্ফমাৰ ফ্ৰণ্টলাইন থেৰাপী হিচাপে স্বীকৃতি দিয়া হৈছে, যিটো 2019 চনত মোৰ কেছটোত প্ৰথম ভাৰতলৈ ক্লিনিকেল ট্ৰায়েল হিচাপে এপ্ৰুভ হৈ আহিছিল। আৰু মোৰ পাছতেই আৰু বহুকেইজনৰ জীৱন বচাইছে। আশা কৰোঁ অনাগত দিনবোৰত আৰু বহুজন ইয়াৰ দ্বাৰা উপকৃত হওক। ফিলিং প্ৰাউড এণ্ড ব্লেছড, লাভ ইউ অল। নতুন বছৰৰ শুভেচ্ছা জনালোঁ আটাইকে, সকলোৱে ভালে থাকক। এয়া আছিল শিল্পী শিখাৰ এটা আৱেগিক কৰি তোলা ফেচবুক পোষ্ট। কেন্সাৰৰ সৈতে যুঁজি থকা শিল্পী শিখাই ছ'চিয়েল মিডিয়াৰ জৰিয়তে এনেদৰে সকলোকে জনালে নিজৰ মনৰ কথা। নিউজ ডেস্ক, অসম লাইভ 24।